The official YouTube channel of Adda 247 Northeast Protect Ratipare Dinto Current Affairs Khini loi ahu ajiu uposthit hoisu aji dinto current affairs khini loi asha korisu apnalok sokolore dinto bhalere arambho hoise ঠিক আছে সো আপোনালোকক মই যোৱাকালি ক্লাছটোত প্ৰশ্নটা সুধিছিলো চাংথাং ৰিজনৰ বিষয়ে যে চাংথাং ৰিজন কিহৰ বাবে বিখ্যাত ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব পশমিনা উলৰ বাবে এই জেগাডোখৰ বিখ্যাত ইয়াত আপোনালোকে জানে যে এটি বিশেষ ধৰণৰ ইয়াত ছাগলী পোহা হয় আৰু সেই ছাগলীটোৰ প্ৰায় এই উল লোৱা হয় গুড মৰ্নিং এভৰিৱান গুড মৰ্নিং শুদ্ধ উত্তৰ দিছিলে মৌচুমীয়ে দিছিলে পৰিমিতাই দিছিলে বিপাশাই দিছিলে আজি আপোনালোকৰ বাবে প্ৰথমটো প্ৰশ্ন আজিৰ recently which country has signed the Abraham Accords কোনখন দেশে আব্ৰাহাম চুক্তিত স্বাক্ষৰ কৰিছে এই কেইদিনত অপচন দিয়া হৈছে আপোনালোকক ৰাছিয়া অপচন বি দিয়া হৈছে ইউনাইটেড আৰব এমিৰেটছ অপচন সি দিয়া হৈছে বাহৰেইন আৰু অপচন ডি দিয়া হৈছে কাজাকিস্তান এটা কথা হৈ গল কি আব্ৰাহাম একৰ্ডছ কি আমি বুজিম প্ৰথমতে আপোনালোকে প্ৰশ্নটো উত্তৰটো দি লওক Okay, ঠিক আছে গুড মৰ্নিং এভৰিৱান গুড মৰ্নিং ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব অপচন ডি কাজাকিস্তান এতিয়া আব্ৰাহাম একৰ্ডছ মনত ৰাখিব ইজৰাইল আৰু আৰব দেশসমূহৰ মাজৰ সম্বন্ধ ভাল কৰিবলৈ ইউএছএ অনা এখন চুক্তি সেইখনক আমি কম আব্ৰাহাম একৰ্ড So Kazakhstan to join the Abraham Accords আপোনালোকে দেখা পাইছে USA এর প্রেসিডেন্টে এখন মধ্যস্থতা কৰিছে So Abraham Accords are a set of agreements that established diplomatic normalization যেতিয়াৰ পৰা ইজৰাইল গঠন হৈছে তেতিয়াৰ প্ৰায় মিডল ইষ্ট আৰু গুটেই জিমানবোৰ আৰব ওয়াৰ্ল্ডত জিমানবোৰ দেশ আছে সেই দেশসমূহ আৰু ইজৰাইলৰ মাজত প্যালেষ্টাইনক লৈ এটা সদায় তনাজৰা চলি আছে তাৰ বাবে তেওঁলোকৰ কেবাখনো যুদ্ধ হৈছে 6 ডে ওয়াৰ হৈছিল তাৰ পিছত ইয়ম কিপিৰৰ যুদ্ধ হৈছিল সো কেবাখনো যুদ্ধ প্ৰায় এটা দশকৰ মাজে মাজে হৈ থাকে আৰু লগতে আপোনালোকে জানে এতিয়া তেওঁলোকৰ হামাস ইজৰাইলৰ যেটো এটা অনগোইং তেওঁলোকৰ এটা যুদ্ধ বুলি ক'ব পাৰি proxy war নিচিনা এখন যুদ্ধ তেওঁলোকে লাগিয়ে থাকে সো সেই পাৰ্টিকুলাৰ যেটো এটা সম্বন্ধ ডিপ্লোমেটিক নৰ্মালাইজেশন আনিবলে আব্ৰাহাম একৰ্ড অনা হৈছে আৰু মধ্যস্থতা কৰিছে ইউএছএ So Israel and several Arab states beginning with the United Arab Emirates and Bahrain প্ৰথম ইয়াত স্বাক্ষৰ কৰিছিল ইউনাইটেড আৰব এমিৰেটছ আৰু বাহৰেইনে সেপ্টেম্বৰ 2020ত ইয়াত আৰম্ভণি হৈছিল আগষ্টত ইউনাইটেড আৰব এমিৰেটছে স্বাক্ষৰ কৰিছিল সেপ্টেম্বৰত বাহৰেইনে স্বাক্ষৰ কৰিছিল মিডিয়েশন কৰিছিল ডনাল্ড ট্ৰাম্পে গুটেই মিডল ইষ্টৰ কথা যদি মই কওঁ তেতিয়া হলে মিডল ইষ্টত একটু জিমান দেশ আছে সেই দেশসমূহে ইজৰাইলক কোনো দেশ হিচাপে তেওঁলোকে ৰিকগনাইজ নকৰে বা তেওঁলোকে স্বীকৃতি দিব নিবিচাৰে প্ৰথমখন দেশ যিয়ে ইজৰাইলক স্বীকৃতি দিছিলে দেশ হিচাপে সেইখন আছিল জৰ্ডান বছৰটো আছিল 1994 চন তাৰ পিছত 2020 চনতহে ইউনাইটেড আৰব এমিৰেটছ আৰু বাহৰেইনে ইজৰাইলক স্বীকৃতি দিছিলে দেশ হিচাপে সো আব্ৰাহাম চুক্তি হৈছে সংযুক্ত আৰব আমিৰশাহী আৰু বাহৰেইনৰ পৰা আৰম্ভ কৰি ইজৰাইল আৰু কেবাখনো আৰব ৰাষ্ট্ৰৰ মাজত কূটনৈতিক স্বাভাৱিকৰণৰ স্থাপন কৰা এক চুক্তিৰ গুট সো আব্ৰাহাম একৰ্ডছ আৰম্ভ হৈছিল 2020 চনত
কোট কৰা হৈছিল স্বাক্ষৰ ইউনাইটেড ষ্টেটছ অফ ৱাশ্বিংটন ডিচিত কৰা হৈছিল নেগোশিয়েট কৰিছিল ইউনাইটেড ষ্টেটছে মধ্যস্থতা কৰিছিল ইয়েছ সাইন কৰিছে বা স্বাক্ষৰ কৰিছে বাহৰেইন ইজৰাইল ইউনাইটেড আৰব এমিৰেটছ এতিয়া বৰ্তমান কাজাকিস্তানে স্বাক্ষৰ কৰিছে আৰু লগতে সাবসিকুৱেন্টলি মৰক্কো আৰু সুদানেও কিন্তু স্বাক্ষৰ কৰিছে এই চুক্তিখনত এটা অকনমান আপোনালোকে ইজৰাইল আৰু অন্যান্য মিডল ইষ্টৰ দেশসমূহ এবাৰ চাই লব পাৰিব এটুটকো ইয়াত আপোনালোকে চালে বেছি ভালকে দেখা পাব ইজৰাইল হৈছে এইটো অঞ্চলত ইজৰাইলক ঘেৰি ধৰিছে গুটেই যিমানবোৰ মিডল ইষ্টাৰ্ণ দেশ আছে সকলোবোৰে সো এইফালে আপোনালোকে দেখা পাইছে ইজিপ্ট আছে জৰ্ডান আছে ওপৰৰ ফালে নৰ্দাৰ্ণ পোৰ্শন সিৰিয়া আছে আৰু এইফালে যদি আপোনালোকে মন কৰে তেতিয়ালে সৌদি আৰব আছে সৌদি আৰবৰ লগত বহুত সৰু এতিয়া অংশ তেওঁলোকে ল্যান্ড বৰ্ডাৰ হিচাপে শেয়াৰ কৰে সো এই গুটেই অঞ্চলটোত যিমানবোৰ আপোনালোকে নীলা মাৰ্ক কৰি থোৱা দেখা পাইছে হেবৰে এতিয়া ইজৰাইলৰ হৈতে ভাল তেওঁলোকৰ কূটনৈতিক সম্বন্ধ গুড ডিপ্লোমেটিক টাৰ্মছ যিবোৰ আপোনালোকে ৰঙা ৰঙা দেখা পাইছে হেবৰৰ লগত ইজৰাইলৰ ডিপ্লোমেটিক সম্বন্ধ ভাল নহয় কূটনৈতিক সম্বন্ধ সিমানটা ভাল নহয় সো কাজাকিস্তানৰ বিষয়ে অকনমান চাইলক ক্যাপিটাল হৈ গৈছে আস্তানা লাৰ্জেষ্ট সিটি হৈ গৈছে আলমাটি গভৰ্নমেন্ট প্ৰেসিডেন্সিয়েল ৰিপাব্লিক আন্ডাৰ এন অটোক্ৰেটিক গভৰ্নমেন্ট প্ৰেসিডেন্ট হৈ গৈছে 𝐂𝐚𝐥𝐿𝐻 প্ৰাইম মিনিষ্টাৰ হৈ গৈছে ওলাজ বেকনেটভ আৰু কাৰেন্সি হৈছে টেংগে ওকে লোকেশনটো এইটো আপোনালোকে দেখা পাইছে ৰাছিয়াৰ হৈতে নৰ্দাৰ্ণ পোৰ্শনত এটা দীঘলীয়া বৰ্ডাৰ শেয়াৰ কৰে ইষ্টাৰ্ণ পোৰ্শনত চাইনাৰ হৈতে বৰ্ডাৰ শেয়াৰ কৰে দক্ষিণ ফালে যদি চাই কিৰগিস্তান উজবেকিস্তান আৰু তুৰ্কমেনিস্তানৰ হৈতে বৰ্ডাৰ আছে কাজাকিস্তানৰ আৰু আস্তানাৰ যদি লোকেশনটো চাই ইয়াত আছে ৰাছিয়াৰ পৰা বহুত দূৰত নহয় ঠিক আছে নেক্সট পাৰ্সন Where is the 30th Conference of the Parties to the United Nations Framework Convention on Climate Change being held? ৰাষ্ট্ৰসংঘৰ জলবায়ু পৰিৱৰ্তনৰ কাঠামোৰ চুক্তি 30 সংখ্যক পক্ষ সন্মিলন কোট অনুষ্ঠিত হৈছে অপচন দিয়া হৈছে আপোনালোকৰ ব্ৰাজিলৰ ৰিঅত অপচন বি দিয়া হৈছে ব্ৰাজিলৰ বেলেমত অপচন সি দিয়া হৈছে ইজিপ্তৰ শ্ৰম আল শেখ নে অপচন ডি হৈ গৈছে অষ্ট্ৰেলিয়াৰ পাৰ্থত Good morning. Thank you, Hoytyo. Thank you. Oh, Hoybyo. Sorry. ঠিক আছে অপশন বি বেলেম গুড ভেৰি গুড মনত ৰাখিব যে বেলেম হৈ গৈছে ব্ৰাজিলৰ বৰ্তমানৰ তেওঁলোকৰ যদি ক্যাপিটালৰ কথা কয় টেম্পৰাৰী ক্যাপিটাল বেলেম হৈ আছে ৰে হেতু কাৰণে আপোনালোকে মন কৰিব যে ব্ৰাজিলৰ যিমানবোৰ শীৰ্ষ সন্মিলন বা যিমানবোৰ এটা কনফাৰেন্স ইন্টাৰনেশ্যনেল লেভেলত অনুষ্ঠিত হৈছে হেবোৰ এটা বেলেমত অনুষ্ঠিত হৈ আছে So COP30 Brazil Amazonia Belem 2025 Belemot অনুষ্ঠিত হ'ব এটা অহা বছৰলে COP31 ৰ কথা মই কৈছো COP31 ৰ বাবে অষ্ট্ৰেলিয়া আৰু টাৰ্কিৰ মাজত এতিয়া এখন তনাজৰা লাগি আছে টাৰ্কিয়ে কৈছে যে আমি পাতিম অষ্ট্ৰেলিয়াই কৈছে যে আমি পাতিম সো দুয়োখনৰ মাজত এতিয়া তনাজৰা লাগি আছে সো ক্লাইমেট কনফাৰেন্স পাতিবলৈ এতিয়া তনাজৰা লাগিছে ঠিক আছে সো অকনমান ব্ৰাজিলৰ বিষয়ে চাইলক ক্যাপিটাল Permanent capital হৈ গৈছে ব্ৰাজিলিয়া কিন্তু ব্ৰাজিলিয়াত তেওঁলোকে কিছুমান কাম কৰি আছে তেওঁলোকৰ কিছুমান আৰ্কিটেকচাৰাল তেওঁলোকে ঠিকঠাক কৰি আছে সেইকাৰণে ব্ৰাজিলিয়াত বৰ্তমান তেওঁলোকৰ এডমিনিষ্ট্ৰেটিভ ইউনিটটো নাই এডমিনিষ্ট্ৰেটিভ ইউনিটটো উঠাই নি পেলাই এতিয়া বেলেমত আছে সো টেম্পৰাৰী ক্যাপিটাল হৈ গৈছে বেলেম লাৰ্জেষ্ট সিটি ব্ৰাজিলৰ হৈ গৈছে সাও পলো ব্ৰাজিল এনেকুৱা এখন দেশ গুটেই পৃথিৱীৰ ভিতৰত কেইখনমানেই দেশ আছে য'ত যেনেকৈ কাজাকিস্তানতো আপোনালোকে দেখা পালে যে ৰাজধানী চহৰখনে আটাইতকৈ ডাঙৰ চহৰ নহয় ব্ৰাজিলতো তেনেকুৱা এটা অৱস্থা ব্ৰাজিলত আটাইতকৈ ডাঙৰ চহৰখন হৈ গৈছে সাও পাউলো গভৰ্নমেন্ট হৈ গৈছে ফেডাৰেল প্ৰেসিডেন্সিয়েল ৰিপাব্লিক প্ৰেসিডেন্টৰ পোৰ্শনটো বেছি তেওঁলোকৰ প্ৰেসিডেন্টৰ হাত বেছি প্ৰেসিডেন্ট হৈ গৈছে লুই ইনেচিও লুলা দি সিলভা ভাইস প্ৰেসিডেন্ট হৈ গৈছে জেৰাল্ডো এলকমিন আৰু কাৰেন্সি হৈ গৈছে ব্ৰাজিলিয়ান ৰিয়াল অকনমান আপোনালোকে লোকেশনটো চক ব্ৰাজিল সাউথ আমেৰিকান কন্টিনেন্টত যিমান দেশ আছে অকল ইকুৱেডৰ আৰু চিলেৰ হৈতে হে বৰ্ডাৰ নাই ব্ৰাজিলৰ বাকি যিমানবোৰ দেশ আছে সকলোবোৰ দেশৰ হৈতে ব্ৰাজিলে ল্যান্ড বৰ্ডাৰ শেয়াৰ কৰে যেহেতু ব্ৰাজিল হৈ গৈছে সাউথ আমেৰিকাৰ আটাইতকৈ ডাঙৰ দেশ সো যিমানবোৰ দেশ আছে ইয়াত ফ্ৰেঞ্চ গায়ানা আছে সুৰিনাম আছে গায়ানা ভেনিজুৱেলা কলম্বিয়া পেৰু বলিভিয়া পাৰাগুৱে উৰুগুৱে আৰ্জেন্টিনা
সকলোবোৰ দেশৰ হৈতে বৰ্ডাৰ আছে নাই কোনখন অকল দুখন দেশৰ হৈতে নাই ইকুৱেডৰ আৰু চিলে সো এই কথাটো অকনমান মনত ৰাখিব আপোনালোকে ব্ৰাজিলৰ বিষয়ে ইয়াতে আৰু এখন দেশৰ কথা মই ইয়াতে কৈ যাওঁ আপোনালোকক দেশ নহয় আসলতে হেখন ফ্ৰেঞ্চ গায়ানা নামটোৰে ধৰিব পাৰিছে যে ফ্ৰান্সৰ ওভাৰসিজ এডমিনিষ্ট্ৰেটিভ এটা ইউনিট বা ডিপাৰ্টমেন্ট ফ্ৰেঞ্চ গায়ানা নিজে এখন কিন্তু দেশ নহয় হেতু আপোনালোকে মনত ৰাখিব নেক্সট প্ৰশ্নটো চাওক Where is the Secretariat of the United Nations Framework Convention on Climate Change located? ৰাষ্ট্ৰসংঘৰ জলবায়ু পৰিৱৰ্তনৰ কাঠাম চুক্তিৰ সচিবালয় ক'ত অৱস্থিত ব্ৰাজিলৰ ৰিঅ'ত সাউথ আফ্ৰিকাৰ ডাৰবানত জাৰ্মানীৰ বনত নে সুইজাৰলেণ্ডৰ জিনিভাত A B C নে D ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব অপশন সি বন জাৰ্মানীৰ বনত প্ৰথম যেতিয়া আৰম্ভ হৈছিল তেতিয়া সুইজাৰলেণ্ডৰ জিনিভাত আছিল কিন্তু তাৰ পিছত জাৰ্মানীৰ বনলে এই পাৰ্টিকুলাৰ সেক্ৰেটাৰিয়েট উঠাই লৈ যোৱা হয় আৰু তাত এতিয়া বৰ্তমান সেক্ৰেটাৰিয়েট অৱস্থিত হৈ আছে সো ইউনাইটেড নেশনস ফ্ৰেমৱৰ্ক কনভেনচন অন ক্লাইমেট চেঞ্জ কেতিয়া ড্ৰাফট কৰা হৈছিল 92 চনৰ মে মাহত কৰা হৈছিল সিগনেচাৰ কৰা হৈছিল 4 পৰা 14 জুন 1992 চনত 1994 চনত সম্পূৰ্ণৰূপে সিগনেচাৰ কৰা হৈছিল ইউনাইটেড নেশনস ফ্ৰেমৱৰ্ক কনভেনচন অন ক্লাইমেট চেঞ্জ নেক্সট প্ৰশ্নটো চাওক অকনমান দীঘলীয়া প্ৰশ্ন The United Nations Framework Convention on Climate Change was adopted at the Rio Earth Summit in 1992 1992 চনৰ Rio Earth Summit আছিল এটা যুগান্তকাৰী আৰ্থ সামিট বা শীৰ্ষ সন্মিলন এই Rio Earth Summitত ইউনাইটেড নেশনস ফ্ৰেমৱৰ্ক কনভেনচনত স্বাক্ষৰ কৰা হৈছিল বা এডপ্ট কৰা হৈছিল Two other conventions were adopted during this summit and what are these conventions? ৰাষ্ট্ৰসংঘৰ জলবায়ু পৰিৱৰ্তন কাঠামৰ চুক্তি গ্ৰহণ কৰা হৈছিল 1992 চনৰ ৰিঅ আৰ্থ সন্মিলনত এই সন্মিলনৰ সময়ত আন দুখন সন্ধিও গ্ৰহণ কৰা হৈছিল এই সন্ধি কেইখন কোন কেইখন তিনিখন সন্ধিক ৰিঅ কনভেনচন বা ৰিঅ সিস্টাৰ কনভেনচনস বুলি কোৱা হয় প্ৰশ্ন আহিছে সেই কাৰণে মই আপোনালোকক এই প্ৰশ্নটো সুধিছো অপচন ডি আছে ভিয়েনা কনভেনচন ওয়াৰ্ল্ড হেৰিটেজ কনভেনচন অপচন বি ভিয়েনা কনভেনচন কনভেনচন অন ইন্টাৰনেশনাল ট্ৰেডস ইন এন্ডেঞ্জাৰ্ড স্পিচিজ অপচন সি মিনামাটা কনভেনচন and Bonn Convention option D United Nations Convention on Biological Diversity and Convention to Combat Desertification তিনিওটাকে যেহেতু ৰিঅ আৰ্থ সামিটত ফ্লোট কৰা হৈছিল বা আৰম্ভ কৰা হৈছিল সেই কাৰণে তিনিওটাকে কোৱা হয় the triple Rio Convention or the Rio Sister Conventions okay option B বুলি কৈছে ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব option D UN Convention on Biological Diversity আৰু Convention to Combat Desertification আৰু United Nations Framework Convention on Climate Change এই তিনিওটা কনভেনচন কোট আৰম্ভ কৰা হৈছিল ৰিঅ সামিটত আৰম্ভ কৰা হৈছিল এটা কনভেনচন বুলি কলে কি বুজে আপোনালোকে অকনমান মই আপোনালোকক বুজাই দিম যে কনভেনচন বস্তুটো কি ওকে সো মনত ৰাখিব এই তিনিওটাকে ৰিঅ সিস্টাৰ কনভেনচন বুলি কোৱা হয় এটা ট্ৰিটি কনভেনচন আৰু প্ৰটোকল কনভেনচন যদি মই আপোনালোকক একদম সহজ অৰ্থত কওঁ যে কনভেনচন কি কনভেনচন হৈ গৈছে এখন মিটিং আমি যে এখন মিটিং পাতিম আৰু মিটিংখন মই প্ৰত্যেক বছৰে পাতিম তাৰ বাবে মই এটা সিদ্ধান্ত গ্ৰহণ কৰিম গ্ৰহণ কৰাৰ পিছত মই তাৰ এটা প্ৰটোকল ৰাখিম যে মই কেনেকৈ পাতিম সো হেতু হৈ গৈছে কনভেনচন সো ইট ইজ আ মিটিং অৰ ফৰ্মেল অ্যাসেম্বলি এজ অফ ৰিপ্ৰেজেন্টেটিভ অৰ ডেলিগেটস ফৰ ডিসকাশন অফ এন অ্যাকশন অন particular matters of common concern বুজি পাইছে এতিয়া যেহেতু মিটিং পাতিবলে মই তাক কি বুলি কৈ দিম কনফাৰেন্স অফ পাৰ্টিজ মানে যিমান এই কনভেনচনত মিটিংত আহিম বুলি কৈছিলে যিমান সকল লোকে তেওঁলোকক একেলগে মই পাৰ্টিজ বুলি কম আৰু তেওঁলোক যেতিয়া লগ লাগিব মই কৈ দিম যে এই মিটিংখনৰ প্ৰত্যেক বছৰি যিখন মিটিং হ'ব হেতুক মই কৈ দিম কনফাৰেন্স অফ পাৰ্টিজ বুজি পাইছে সো ইটস আ ফৰ্মেল gathering of the parties next protocol বুলি কলে official procedure system of কোৱা হ'ব যে মই protocol এটা গঠন কৰিছো কোনোবা এটা কাম মই কেনেকৈ আগুৱাই নিম হেতু যদি মই কেনেকৈ ডিসাইড কৰো তেতিয়া হলে হেতু হৈ যাব protocol next আহি যাব treaty এটা treaty হৈ গৈছে agreement সকলে যদি স্বাক্ষৰ কৰে কোনোবা এটা বস্তুত suppose ধৰি লওঁ যে প্লাষ্টিক ব্যান কৰিবলৈ এগ্ৰি
কৰিছে সকলো যিমান পৃথিৱীত যিমান দেশ আছে সকলোৱে বোলে প্লাষ্টিক ব্যৱহাৰটো তেওঁলোকে বেন কৰি দিছে তেতিয়াহলে তাৰ ওপৰত এখন এগ্ৰিমেন্ট স্বাক্ষৰ হ'ব সো আমি হেতু কৈ দিম ট্ৰিটি বুলি কম ঠিক আছে সো কনভেনশন মিটিং আদি পটাৰ পিছত যদি কোনোবা এটা কথাত সকলো পাৰ্টিয়ে যদি এগ্ৰি কৰে তেতিয়াহলে কনভেনশনৰ পৰা এখন ট্ৰিটি ওলাব ওকে আৰু কনভেনশন খন চলাই নিবলে মোৰ কিছুমান প্ৰোটোকল থাকিব কিছুমান নিয়ম থাকিব সো ট্ৰিটি কনভেনশন এণ্ড protocols. At a conference of the parties to the United Nations Framework Convention on Climate Change, UNFCCC স্বাক্ষৰ কৰা হৈছিল 1992 চনত ৰিও কনফাৰেন্সত সাইন কৰিছিলে entered into force in 1994 এই দুয়োটা কথা মনত ৰাখিব স্বাক্ষৰ আৰম্ভ কৰা হৈছিল 92 চনত কিন্তু entered into force মানে সকলোবোৰ দেশে স্বাক্ষৰ কৰিলে আৰু নিজে তেওঁলোকে অনুমোদন জনালে কেতিয়ালৈকে জনাইছিল 1994 চনত মাৰ্চৰ 21 তাৰিখে The convention has near universal membership 197 parties as of now and is the parent treaty of the 2015 Paris Agreement. Paris Agreement সকলোৱে জানে Paris Agreement already 10 বছৰ হৈ গৈছে এই বছৰ The original secretariat was in Geneva and since 1996 the secretariat has been located in Bonn, Germany. Conference of Parties কি বস্তু এতিয়া Article 7.2 এই যে মই কনফাৰেন্স খন কি মিটিং খন পটাৰ কথা কলো United Nations Framework Convention on Climate Change যে climate change ওপৰত মই মিটিং এখন পাতিম সো তাৰ বাবে মোৰ ওচৰত কিছুমান প্ৰোটোকল আছে প্ৰোটোকলত Article 7.2 আছে So Article 7.2 defines the COP or Conference of Party as the supreme body of the convention. Meeting khono supreme body hoi goise Conference of the Party. Jot jiman bur decision lua hobo ei gute meeting khonot he meeting khonor decision bur kot lua hobo ei Conference of Parties tak lua hobo. Okay? Aba pohi lobo hokoloi etu thik ase. Next বাতৰিটো হৈ গৈছে এইটো প্ৰেসিডেন্ট মুৰ্মু এড্ৰেছেস ন্যাশনাল এসেম্বলি অফ আঙ্গোলা এটা আঙ্গোলাৰ বিষয়ে পঢ়িব লাগিব অকনমান প্ৰশ্নটো অকনমান স্টেটমেন্ট বেসড প্ৰশ্নটো ভালকে পঢ়িছক President Draupadi Murmu has become the first Indian president to visit Angola and consider the following statement and select the correct one. Rashtrapati Draupadi Murmu Angola ভ্ৰমণ কৰা প্ৰথম গৰাকী ভাৰতীয় ৰাষ্ট্ৰপতি হিচাপে পৰিগণিত হৈছে তলত দিয়া বক্তব্যসমূহক বিবেচনা কৰি শুদ্ধটো বাছি লওক Angola is the largest country by area in the African continent. Africa মহাদেশৰ আয়তনৰ হিচাপত Angola আটাইতকৈ ডাঙৰ দেশ Angola shares a border with Lake Victoria. Angolar সীমা ভিক্টোৰিয়া হ্ৰদৰ সৈতে আছে and it has a border with the Indian Ocean. ভাৰত মহাসাগৰৰ সৈতেও Angolar সীমা আছে Only one is correct. Only 1 and 2 is correct. সকলো কেইটা শুদ্ধ এটা শুদ্ধ নহয় None is correct বুলি কৈছে গুগলে okay good very good ঠিক আছে yes correct answer to হৈ যাব option D গুগলে জেনেকে কৈছে none is correct ঠিক আছে চাব Angola is the largest country by area in the African continent largest country নহয় I think 7th largest or 5th largest largest country Africa মহাদেশত হৈ গৈছে Algeria Okay, largest country হৈ যাব Algeria. Angola shares a border with Lake Victoria. Lake Victoria ৰ সৈতে border নাই. Indian Ocean, আপোনালোকে যদি আফ্ৰিকা মহাদেশৰ ম্যাপখন চাই, এইফালে ইষ্টাৰ্ণ পোৰ্শনত আপোনালোকে ইণ্ডিয়ান ওশনৰ সৈতে মেৰিটাইম বৰ্ডাৰ পাব আৰু এইফালে ওয়েষ্টাৰ্ণ বৰ্ডাৰ যিকিখন দেশ আছে তেওঁলোকৰ এটলান্টিক ওশনৰ সৈতে বৰ্ডাৰ আছে। ঠিক আছে? এতিয়া Angola আছে ওয়েষ্টাৰ্ণ পোৰ্শনটোত। হেকাৰণে মেৰিটাইম বৰ্ডাৰ আছে এটলান্টিক ওশনৰ লগত ইণ্ডিয়ান ওশনৰ সৈতে নাই। সো তিনিটা স্টেটমেন্ট আমাৰ ভুল হৈ যাব। অকনমান আমি আঙ্গোলাৰ বিষয়ে চাইলম আঙ্গোলা এটলান্টিক ওশনৰ সৈতে আছে বৰ্ডাৰ এফালে যদি থাকিলেহেঁতেন তেতিয়াহলে ইণ্ডিয়ান ওশনৰ সৈতে বৰ্ডাৰ থাকিলে হয় ওকে সো লোকেশনটো আবার চাইলক আঙ্গোলা ল্যান্ডলকড কান্ট্রি নহয় ল্যান্ড বৰ্ডাৰ আছে ৰিপাব্লিক অফ কংগো ডেমক্ৰেটিক ৰিপাব্লিক অফ কংগো জাম্বিয়া বটসৱানা আৰু নামিবিয়াৰ সৈতে বৰ্ডাৰ আছে ল্যান্ড বৰ্ডাৰ ক্যাপিটাল আৰু লাৰ্জেষ্ট সিটি হৈ গৈছে লুৱান্ডা গভৰ্নমেন্ট খন হৈ গৈছে ইউনিটাৰী প্ৰেসিডেন্সিয়েল ৰিপাব্লিক মানে প্ৰেসিডেন্ট তে হৰবা President hobo the controlling figure. President ho gese Juan Lourenço aru vice president ho gese Esperança da Costa. Currency ho gese Angolan kwanza. Kwanza bili kwanza je namto ahise সেই নামটো ওপৰত এবাৰ প্ৰশ্ন আহিছে kwanza হৈ গৈছে
আংগোলাৰ আটাইতকৈ ডাঙৰ নদীখনৰ নাম আৰু সেই নদীখনৰ নামেৰে তেওঁলোকে নিজৰ মুদ্ৰাটোৰ নামো ৰাখিছে So Angola, southwestern Atlantic coast of Africa, bordered by the Republic of Congo, Democratic Republic of Congo, Zambia and Namibia. Maritime border is Atlantic Ocean or capital city Luanda already mo koisu. Major river, Kwanza River, aru Kwango River. Okay. Waterfall is the largest is the Calendula waterfalls known as the Calendula Falls on the Luka River. Our highest peak hoi goise Mount Moko. Okay. ठीक है नेक्स्ट प्रश्न इंडिया श्रीलंका bilateral military exercise Mitra Shakti has begun where is it being conducted this year ভাৰত শ্ৰীলংকাৰ মাজত দ্বিপাক্ষিক সামৰিক অনুশীলন মিত্ৰ শক্তি আৰম্ভ হৈছে আৰু এবাৰ কোট অনুষ্ঠিত হৈছে এই অনুশীলন অপচন দিয়া হৈছে কলম্বোত অপচন বি কোচি অপচন সি জাফনাত আৰু অপচন ডি বেলগাভি শ্ৰীলংকাৰ সৈতে ভাৰতৰ মিত্ৰ শক্তি বুলি এটা দ্বিপাক্ষিক সামৰিক অনুশীলন হয় আৰু এটা হয় হেতু হৈছে স্লিনেক্স ওকে তো নামটো আপোনালোকে ধৰিব পাৰিব স্লিনেক্স বুলি ক'লে মিত্ৰ শক্তিটো আপোনালোকে মনত ৰাখিব কোচি ওকে বেলগাভি বুলি কৈছে গোকুলে ওকে ঠিক আছে বি আৰু ডি ৰ মাজত কাৰেক্ট আনসাৰটো হৈ যাব বেলগাভি কৰ্ণাটকৰ বেলগাভিত এবাৰ অনুষ্ঠিত কৰা হৈছে মিত্ৰ শক্তি আৰু মিত্ৰ শক্তিৰ এটো আপোনালোকে দেখিছে ইন্ডিয়া শ্ৰীলংকা মিলিটাৰী এক্সাৰসাইজ মিত্ৰ শক্তি begins in বেলগাভি এটো হৈ গৈছে মিত্ৰ শক্তিৰ 11th edition একাদশ সংস্কৰণ So India and Sri Lanka kick-started Mitra Shakti exercise in Karnataka's Belgavi on November 10th. The scope of the 11th edition of the Mitra Shakti exercise includes synergizing joint responses during counter-terrorism operation. Ebar তেওঁলোকৰ scope to মানে আটাইতকৈ বেছি তেওঁলোকে কিহৰ ওপৰত গুৰুত্ব দিব যে counter-terrorist operation দুয়োটা আৰ্মিয়ে কেনেকৈ একেলগে কৰিব কাৰণ কিয় আপোনালোকে জানে যে within the Indian army দুটা ইউনিট যদি থাকে সেই ইউনিট দুটাৰ মাজত কোঅৰ্ডিনেশন থাকিব লাগিব যদি আনকোঅৰ্ডিনেটেড হয় তেতিয়া হলে ভালকে তেওঁলোকে কাউন্টাৰ টেৰৰিষ্ট মেজৰবোৰ আৰম্ভ কৰিব নোৱাৰিব সো তাৰ বাবে তেওঁলোকে কেনেকৈ আগবাঢ়ি যাব হেতুৰ বাবে তেওঁলোকে ইয়াত প্ৰেক্টিস কৰিব ইয়াত 170 পাৰ্সনেলে ভাগ লব ৰাজপুত ৰেজিমেন্টে ইন্ডিয়ান আৰ্মিক ৰিপ্ৰেজেন্ট কৰিব আৰু শ্ৰীলংকাৰ ফালৰ পৰা গজাবা ৰেজিমেন্টে ৰিপ্ৰেজেন্ট কৰিব 20 personnel from the Indian Air Force and 10 from the Sri Lankan Air Force are also participating in the exercise. So Air Force oru eta part ase ei particular exercise tut already koisu je Sri Lankar hoite aru eta dipakhik samorik onushilon hoy gise Slinex or duado সংস্করণ যোৱা বছৰ অনুষ্ঠিত হৈছিল 2024 চনত কলম্বোত অনুষ্ঠিত হৈছিল okay So Sri Lankar hoite অন্যান্য dipakhik অনুশীলন হৈ গছে Slinex ভাৰতীয় নৌসেনা আৰু শ্ৰীলংকা নৌসেনাক লৈ 2024 চনৰ আগষ্ট মাহত কলম্বোত দ্বাদশ সংস্কৰণৰ সামুদ্ৰিক অনুশীলন অনুষ্ঠিত হৈছিল নেক্সট প্ৰশ্ন পলিগামি বহুবিবাহ ব্যান কৰি দিছে অসম চৰকাৰে এটা তাৰ ওপৰত আপোনালোকক প্ৰশ্ন কৰা হৈছে স্টেটমেন্ট বেসড প্ৰশ্ন অকমান চাই লওক The Assam government has cleared a bill to outlaw polygamy in Assam and consider the following statement and select the correct one অসমত বহুবিবাহ নিষিদ্ধ কৰাৰ বাবে অসম চৰকাৰে এখন বিধেয়ক ক্লিয়াৰ কৰিছে তলত দিয়া বক্তব্যসমূহ বিবেচনা কৰি শুদ্ধ বক্তব্যসমূহ বাছি লওক প্ৰথমটো স্টেটমেন্টে কৈছে The proposed law aims to make polygamy a punishable offense carrying a maximum sentence of 7 years imprisonment second statement কৈছে The bill classifies polygamy as a non-cognizable offense Third statement কৈছে The bill will not apply to the members of the scheduled tribe and scheduled caste population. First to only 1 and 3 hobo lage. ঠিক আছে 1 and 3. Only 1 and 3 is correct. Only 1 and 2 is correct. Only 2 and 3 is correct. Aru option D hoy gise all are correct.
Okay. Yet correct answer to hoje ba option A. Okol 1 aru 3 statement hai. Oh sorry. Very sorry. Ek minute robo de. 1 and 3 নহয়, only 1 is correct. Statement to only 1 is correct এ মই option to ঠিকই আনিছিলো ইয়াত মই হলাই দুতে ভুল কৰিছিলো ঠিক আছে correct answer to হইছে only 1 is correct ঠিক আছে কেনেকে চাব প্ৰথমটো স্টেটমেন্টে কৈছে যে the proposed law aims to make polygamy a punishable offense carrying a maximum sentence of 7 years of imprisonment ইয়াত আমি চাব লাগিব যে এই particular time যেটো দিয়া হৈছে এটো ঠিকই আছে নে নাই ঠিকই আছে 7 বছৰৰ maximum imprisonmentৰ কথা কৈছে লখনে Second, the bill classifies polygamy as a non-cognizable offense. It is cognizable or non-cognizable offense or major jitu পাৰ্থক্য হেতু হৈ গৈছে যে কোনোবা এটা যদি ক্রাইম হক বা কোনোবা এটা ঘটনাক যদি cognizable offense বুলি কোৱা হৈছে তাৰ অৰ্থ হৈ গৈছে যে পুলিচে সেই পাৰ্টিকুলাৰ ক্রাইমত ওয়াৰেন্ট নোহোৱাকে এজন মানুহক এৰেষ্ট কৰিব পাৰিব যেনে মাৰ্ডাৰ ৰেপ theft এগুলো cognizable offense অন্তৰ্গত ৰখা হয় ঠিক তেনেকে polygamy কো কিন্তু এই লয়ে cognizable offense হিচাপে ট্ৰিট কৰিব অৰ্থাৎ কোনোবা এজন মানুহক যদি মানুহে যদি মানুহজনৰ বিষয়ে যদি কোনোবাই পুলিচৰ ওচৰত কেছ দিয়ে যে এই মানুহজনে এবাৰতকে বেছি বিয়া পাতিছে তেতিয়া হলে তেওঁক পুলিচে লগালক ওয়াৰেন্ট নোহোৱাকে কিন্তু এৰেষ্ট কৰিব পাৰিব সো হেতু cognizable offense non cognizable মানে উইদাউট ওয়াৰেন্ট এৰেষ্ট কৰিব নোৱাৰে Polygamy হৈ গৈছে cognizable offense. So, এইটো statement ভুল হৈ গৈছে. Third statement এ কৈছে the bill will not apply to members of the scheduled tribe and scheduled caste population. Scheduled caste population ok বাহিৰ কৰা হোৱা নাই অকল scheduled tribe population ok হে exempt কৰা হৈছে যে scheduled tribe population or এই particular law খন applicable নহব 6th schedule অঞ্চলটো বৰ্তমান এতিয়া যেতিয়া law bill খন যেতিয়া law হৈ আহিব Act হৈ আহিব তেতিয়া ইমিডিয়েটলি ষষ্ঠ অনুসূচী অঞ্চল সমূহটো কিন্তু প্ৰৱৰ্তন কৰা নহয় পাছত হে লাহে লাহে ষষ্ঠ অনুসূচী অঞ্চলত প্ৰৱৰ্তন কৰা হ'ব হেতু কিন্তু মুখ্যমন্ত্ৰীয়ে খুব স্পষ্ট কৰি দিছে যে এনেকুৱা নহয় যে 6th শিডিউলক আমি সম্পূৰ্ণভাৱে এই এক্টৰ আউটাৰ বাহিৰত ৰাখিম লাহে লাহে তেওঁলোককো এই এক্ট অন্তৰ্গত অনা হ'ব মানে তেওঁলোকৰ নিয়ম অনুসৰি সেই পাৰ্টিকুলাৰ এক্টখন অকনমান এমেন্ড কৰি পেলাই তেওঁলোকৰ তাত লাগু কৰা হ'ব সো মনত ৰাখিব কেইটামান পইণ্ট যে এক্ট খনৰ মতে ম্যাক্সিমাম ইমপ্ৰিজনমেন্ট হৈ গৈছে 7 বছৰ পলিগামি হৈ গৈছে কগনিজেবল অফেন্স কেস হোৱাৰ লগে লগে পুলিচে ওয়াৰেন্ট নোহোৱাকৈ এৰেষ্ট কৰিব পাৰিব থাৰ্ড টু হৈ গৈছে যে এক্সাম্পশন দিয়া হৈছে শিডিউলড ট্ৰাইব পপুলেশনক আৰু 6th শিডিউল ষ্টেটক ফৰ দ্য টাইম বিং এতিয়াৰ কাৰণে আৰু লগতে এটা কম্পেনসেশনৰ কথা কৈছে যে মহিলা গৰাকী যিগৰাকী পীড়িত মহিলা সেই মহিলা গৰাকীৰ বিষয়েও কিন্তু কম্পেনসেশনৰ কথা কৈছে কোয়ান্টাম অফ কম্পেনসেশন যে কিমান কম্পেনসেশন দিয়া হ'ব হেতু নিৰ্ধাৰণ পাছত কৰা হ'ব অন দ্য বেসিস অফ গ্ৰেভিটি অফ দ্য কেস যে কেসটো কিমান বেছি সিৰিয়াস হেতুৰ ওপৰত কোয়ান্টাম অফ কম্পেনসেশন নিৰ্ধাৰণ কৰা হ'ব এক্টখনত এতিয়াও কম্পেনসেশনৰ যেটো গাইডলাইন সেই গাইডলাইনটো সম্পূৰ্ণৰূপে ঠিক কৰি দিয়া হোৱা নাই এক্ট হলে হয়তো আমি গম পাম যে কিমান কম্পেনসেশনৰ কথা কৈছে এই পাৰ্টিকুলাৰ এক্ট খনত বা বিল খনত বৰ্তমান সো এইকেইটা ইম্পৰ্টেন্ট আপোনালোকে মনত ৰাখিব সো আসাম ক্যাবিনেট এপ্ৰুভস পলিগামি ব্যান অফেন্ডাৰ্স ফেস আপ টু 7 ইয়াৰ্স ইন প্ৰিজন এক্সাম্পশন কাক দিয়া হৈছে হেতু আপোনালোকে খালি মনত ৰাখিব আজি মোৰ পাৰ্টটো ইমানেই আছিল আপোনালোকৰ বাবে মই প্ৰশ্ন কেইটামান এৰি থৈ যাওঁ প্ৰশ্নটো হৈ গৈছে ক্যাবিনেট মিনিষ্টাৰৰ ওপৰত যে the constitution of India classifies the ministers into 4 ranks Cabinet Minister, Minister of State with independent charge, Minister of State and Deputy Ministers. Je Constitution at a bhagtur kotha koa hoise. Second statement to koise, the total number of ministers in the union government, including the Prime Minister, shall not exceed 15% of the total number of members in the Lok Sabha. Duta statement dia hoise, duta statement to kuntu shuddho, apnaloke mok comment section ot janabo. Oha kaile ami eitu discuss korim. লগতে আপোনালোকক জনাও যে আদা 247 নৰ্থ ইষ্টে বৰ্তমান সেল আৰম্ভ হৈছে শিশুলি বহু উপলক্ষে ৰিড ইণ্ডিয়া লিড ইণ্ডিয়া আৰু এই পাৰ্টিকুলাৰ সেলত আপোনালোকে আমাৰ সকলোবোৰ লাইভ ব্যাচত ফ্ল্যাট 32% অফ পাই যাব আৰু লগতে এই পাৰ্টিকুলাৰ সেলৰ সময় যদি আপোনালোকে ব্যাচ ক্ৰয় কৰে তেতিয়াহলে আপোনালোকৰ ব্যাচটো ভ্যালিড অহা 2 বছৰৰ বাবে হ'ব 2 টাইমছ ভ্যালিডিটি আপোনালোকে পাব ইয়াত আপোনালোকে স্ক্ৰিনত এটা নম্বৰ দেখা পাইছে 0813004247 এই নম্বৰটোত কল কৰিলে আপোনালোকে সবিশেষ জানিব পাৰিব ব্যাচৰ বিষয়ে আৰু ব্যাচ কেনেকৈ ক্ৰয় কৰিব লাগে হেতু বিষয়ে আপোনালোকে এই নম্বৰটোত কল কৰিলে
সবিশেষ জানিব পাৰিব আজি মোৰ এই ক্লাছটো ইমানেই আছিলে অহাকালি ৰাতিপুৱা 8:30 বজাত আকৌ লগ পাম যোৱাকালিৰ ক্লাছৰ মই PDF খন দিয়া নাই আজিৰ PDF ৰ সৈতে মই আপোনালোকক আপলোড কৰিম